যদি আপুনি ল্যাব টেকনিচিয়ানৰ কোর্স কৰিম বুলি ভাবি আছে বা ল্যাব টেকনিচিয়ানৰ বিষয়ে জানিব বিচাৰি আছে যে কেনেকৈ ল্যাব টেকনিচিয়ান হয়, ল্যাব টেকনিচিয়ানৰ কাৰণে কি কোর্স আছে, ইয়াৰ এলিজিবিলিটি কি কেনেকৈ ধৰণক ল্যাব টেকনিচিয়ানবিলাক মানে হ'বৰ কাৰণে ধৰক কি কোর্স কৰিব লাগে, কিমান এলিজিবিলিটি আপুনি গ্ৰেজুৱেশ্যন কৰিব লাগিব নে 10 পাছতে পাৰি নে কি, আপোনাৰ স্যালাৰি কিমান হ'ব, মানে ল্যাব টেকনিচিয়ানৰ স্যালাৰি কিমানৰ পৰা কিমানলৈ হ'ব, এইবিলাকৰ বিষয়ে জানিবলৈ মই ভিডিঅ'টো লৈ আহিছোঁ ল্যাব টেকনিচিয়ানৰ ওপৰত আপোনালোকে। এতিয়া লেবৰেটৰী টেকনিচিয়ান হ'ল যে যোনে চেম্পলবিলাক কালেক্ট কৰিব লাগিব, চেম্পলবিলাক কালেক্ট কৰি লেবৰেটৰীত যিবিলাক সেই চেম্পলবিলাক আহে সব চেম্পল আপুনি লেবৰেটৰীত টেষ্ট কৰিব লাগিব, ক'ভিড কালেকশ্যন কৰিব লাগিব, ক'ভিড টেষ্টো কৰিব লাগিব, গোটেই টেষ্টবিলাক আপুনি কৰাৰ দায়িত্ব কাৰ লেবৰেটৰী টেকনিচিয়ানৰ। ঠিক আছে, লেবৰেটৰী টেকনিচিয়ানৰ দায়িত্ব হৈছে যে এইবিলাক টেষ্টবিলাক কালেকশ্যন কৰা আৰু টেষ্টবিলাক ৰান কৰা, মানে টেষ্টবিলাক মেচিন থাকে, বিভিন্ন ধৰণৰ মেচিনবিলাকত টেষ্টবিলাক কৰিব লাগে। এতিয়া লেবৰেটৰী টেকনিচিয়ান হ'বৰ কাৰণে কি কোৰ্স আপোনালোকৰ হাতত আছে বা কি কোৰ্স আপুনি কৰিব পাৰে সহজতে, তাৰ কাৰণে আপুনি CMLT কৰিব পাৰে। CMLT মানে হৈছে যে চাৰ্টিফিকেট ইন মেডিকেল লেবৰেটৰী টেকন'লজি, এইটো এখন চাৰ্টিফিকেট পোৱা হয়। আপুনি সেইটো কোৰ্স কৰিলে সেই চাৰ্টিফিকেটখন মানে এখন আপোনাৰ লাইচেঞ্চ বুলি ধৰি লৈ এখন চাৰ্টিফিকেটৰ দ্বাৰা আপুনি টেকনিচিয়ান হ'ব পাৰে। তাৰ কোৰ্স ডিউৰেশ্যন কিমান, 6 মান্থ টু 1 ইয়াৰ, 6 মান্থ টু 1 ইয়াৰ হৈছে কোৰ্স ডিউৰেশ্যন, আৰু আপুনি এলিজিবিলিটি 10 পাছ হ'লে আপুনি কৰিব পাৰিব। ঠিক আছে, নেক্সট আহিব আপোনাৰ DMLT কোৰ্সটো কেনেকুৱা, ইয়াৰো সেম হেৰি হয়। DMLT মানে হৈছে ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকন'লজি। ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকন'লজিত আপুনি কি কৰিব পাৰিব, কোৰ্স ডিউৰেশ্যন ইয়াৰ 2 ইয়াৰ্ছ, CMLTতকৈ ইয়াত অলপ বেছি হয়, ইয়াত হৈছে 2 ইয়াৰ্ছ পুৰা কোৰ্স ডিউৰেশ্যন হয়। আৰু ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকন'লজি মানে কি DMLTত আপুনি এলিজিবিলিটি 10 পাছে, সেইটো কাৰণে আপোনালোকৰ ভাল কথা যে 10 পাছতে আপুনি এইটো কোৰ্স কৰিব পাৰে সহজতে। নেক্সট আপুনি আহিব BMLT কৰিব পাৰে। BMLT মানে হৈছে বেচেলৰ ইন মেডিকেল লেবৰেটৰী টেকন'লজি। বেচেলৰ কোৰ্সটোৰ কাৰণে আপুনি কিন্তু 10 পাছত কৰিব নোৱাৰিব। ইয়াৰ কাৰণে এলিজিবিলিটি হৈছে আপোনাৰ 12 পাছ, তাকো ছায়েন্সত, মানে ছায়েন্সৰ আপুনি ধৰক ছায়েন্স পঢ়িব লাগিব, ছায়েন্স পঢ়ি কিনে 12 পাছ কৰিব লাগিব। কৰি আপোনাৰ কিন্তু ছাবজেক্ট থাকিব লাগিব মেথামেটিক্স বা বায়'লজি, এই দুটা ছাবজেক্টৰ ভিতৰত এটা থাকিলেহে আপুনি BMLTটো কৰিব পাৰিব। BMLTৰ কোৰ্স ডিউৰেশ্যন হৈছে 3 ইয়াৰ্ছ, ডিউৰেশ্যন 3 ইয়াৰ্ছ, 3 বছৰীয়া আপুনি এইটো কোৰ্স কৰিব লাগিব। ঠিক আছে, এতিয়া আমি গম পালোঁ যে CMLT, DMLT আৰু BMLT এই তিনিটাৰ ভিতৰত আমি যিকোনো এটা কোৰ্স কৰিব পাৰোঁ। তো ধৰি ল'লোঁ যে আপুনি এই তিনিটাৰ ভিতৰত যিকোনো এটা কোৰ্স কৰিলে, কিন্তু ইয়াতে কাম শেষ নহয়। এইখিনি কোৰ্স কৰিলে আপুনি থিয়ৰী নলেজটোহে অলৰেডি কলেজৰ পৰা দি পঠাব, প্ৰেক্টিকেলখিনি যিটো আপুনি লেবৰেটৰীত টেষ্টিং কৰিব লাগিব বা কিবাকিবি, এই কামখিনি আপুনি কিন্তু এখন হস্পিটেল বা এটা ডায়েগনষ্টিক চেণ্টাৰ বা যিকোনো এটা পেথলজি চেণ্টাৰত আপুনি কিন্তু ইণ্টাৰ্ণশ্বিপ কৰিব লাগিব। কোৰ্সটো কৰা হোৱাৰ পিছত ইণ্টাৰ্ণশ্বিপ কি হ'ব, আপুনি 3 মান্থছ টু 3 মাহৰ পৰা আপুনি 6 মাহ সমানলৈকে কৰিব পাৰে, যিমান আপুনি নিজৰ ইচ্ছামতে। আপুনি যদি শিকি যায় সোনকালে ভাল কথা। 3 মাহৰ পৰা 6 মাহৰ ভিতৰত আপুনি এটা ইণ্টাৰ্ণশ্বিপ কৰিব পাৰে। ইণ্টাৰ্ণশ্বিপ মানে হৈছে প্ৰেক্টিকেল, ধৰক প্ৰেক্টিকেল কৰিব লাগে। তাত আপুনি মানে ৰিয়েল যিটো পেচেণ্ট আহিব, ৰিয়েল পেচেণ্টৰ লগত আপুনি শিকাব বস্তুটো কেনেকৈ কি কৰিব লাগে, বা আপুনি তাত শিকি নিজেও কৰিব দিব, আপুনি নিজে কৰি চাব লাগিব বস্তুটো, ব্লাড কালেকশ্যন কৰিব পাৰিব লাগিব, প্লাছ আপুনি লেবৰেটৰী টেষ্টিংবিলাকো কৰিব তাত দিব, সেইবিলাক শিকিব লাগিব। কিন্তু মেইন কথাটো হৈছে আপুনি ব্লাড কালেকশ্যনটো ফাৰ্ষ্ট শিকি ল'ব লাগিব। ব্লাড কালেকশ্যনটো মেইন বস্তু হয়, এইটো শিকিব লাগিব। কেনেকৈ ব্লাড আপুনি এটা ভেইনৰ পৰা কেনেকৈ ব্লাড উলিয়াই বা ক'ৰ পৰা কেনেকৈ ভেইনত ব্লাড নাপালে ক'ত উলিয়াই, এইবিলাক তাত শিকাই দিব ধুনীয়াকৈ তেওঁলোকে, ছিনিয়ৰবিলাকে তাত শিকি ল'ব পাৰিব। ঠিক আছে, মানি ল'লোঁ যে আপুনি তাৰপিছত হেৰি কৰিলে, ইণ্টাৰ্ণশ্বিপো কমপ্লিট হ'ল, তাৰ পৰা এখন চাৰ্টিফিকেট পাব। সেই চাৰ্টিফিকেটখন আপুনি পাব, আৰু সেই চাৰ্টিফিকেটখনো পাব, প্লাছ আপুনি কলেজৰ পৰা থিয়ৰীৰ অলৰেডি এখন চাৰ্টিফিকেট পাব, মেইন চাৰ্টিফিকেট যিখন আপোনাৰ কলেজৰ পৰা, সেইখন চাৰ্টিফিকেট, দুখন চাৰ্টিফিকেট পালে। তাৰপিছত আপুনি জবৰ কাৰণে কেনেকৈ এপ্লাই কৰিব পাৰিব বা ক'ত ইয়াৰ জববিলাক পোৱা যায়, লেবৰেটৰী টেকনিচিয়ানৰ জব কেনেকৈ বিচৰা হয়, কি মানে সেইটো হৈছে আপুনি ধৰক আপুনি এখন গভৰ্ণমেণ্ট হস্পিটেলত যদি জব কৰিব লগা হয়, মানে গভৰ্ণমেণ্ট হস্পিটেলত যদি পোষ্ট ওলায়, তাত আপুনি এপ্লাই কৰিব পাৰিব। গভৰ্ণমেণ্ট হস্পিটেলত এপ্লাই কৰিলে কি হ'ব, আপুনি তাত গভৰ্ণমেণ্ট হস্পিটেলত চেলাৰিও ভাল হয় বাৰু। তাত আপুনি 35লৈকে চেলাৰি 35 মানৰ পৰা পাব, বা ভাল ডিপাৰ্টমেণ্ট ৱাইজ চেলাৰিবিলাক হয় আচলতে। তো এক্সপিৰিয়েঞ্চৰ ওপৰত আপুনি নিৰ্ভৰ কৰিব চেলাৰি কিমান কি, এইবিলাক মই চেলাৰিৰ কথা মই কৈ আছোঁ। ফাৰ্ষ্ট আপোনাৰ কথা হ'ল যে গভৰ্ণমেণ্ট হস্পিটেলত এপ্লাই কৰিব পাৰে আপুনি, আৰু আপুনি প্ৰাইভেট হস্পিটেলত এপ্লাই কৰিব পাৰে, ডায়েগনষ্টিক চেণ্টাৰত পাৰিব, পেথলজি চেণ্টাৰত পাৰিব, আৰু আপুনি ব্লাড বেংকত আপুনি এপ্লাই কৰিব পাৰিব। তাৰ কাৰণে চেলাৰি আপুনি কিমান হ'ব লেব টেকনিচিয়ানৰ, এতিয়া গম পালেতো ক'ত মানে এপ্লাই কৰিব পাৰে, আপুনি জব ক'ত কেনেকুৱা ধৰণৰ কৰিব পাৰে। তাৰপিছত আজিকালি কিন্তু কালেকশ্যন চেণ্টাৰবিলাক বনাই আছে, কিছুমান মানে লেবৰ আণ্ডাৰতে কালেকশ্যন চেণ্টাৰ থাকে বা নিজাও কালেকশ্যন চেণ্টাৰ থাকে, য'ত কিন্তু অনলি ব্লাডটো কালেকশ্যন হয়। কালেকশ্যনটো যদি ভালকৈ পাৰে, বাকী একো নাজানে তথাপিও আপুনি তাত কাম কৰিব পাৰিব। তাত কেৱল কালেকশ্যনটো লাগে, তেওঁলোকে চেম্পলবিলাক মানে লেবৰেটৰীত পঠাই দিয়ে, আপুনি কৰিব নালাগে।
গতিকে তেনে ক্ষেত্ৰত আপুনি কালেকশ্যনৰ কামো কৰিব পাৰে ঠিক আছে চেলাৰী কিমানৰ পৰা কিমানলৈ হ'ব আপুনি চেলাৰী 8,000 পৰা আপুনি 15,000 লৈকে প্ৰাইভেট সেক্টৰত আপুনি আৰামত পাই যাব আপুনি মই যে ক'লো কালেকশ্যনৰ কামটোতো আপুনি 8,000 ওপৰতে পাব মানে 8,000 পৰাই পাব তাৰ তলত সাধাৰণতে নিদিয়ে কিছুমানত হয়তো আপুনি কম দিব পাৰে কিন্তু একচুৱেলি আজিকালিতো এইটো মানে ভাল আপুনি যদি গোটেইখিনি কাম জানে 8,000 পৰা আৰামত পাই যাব কিন্তু গভৰ্ণমেণ্ট জবত আপুনি চেলাৰীটো তাৰ বেছি হ'ব হিষ্ট'পেথলজিত কাম কৰিলে আপুনি 35+ পাব পাৰে ঠিক আছে হিষ্ট'পেথলজি এটা ডিপাৰ্টমেণ্ট হয় তাত মানে টিচুবিলাক হেৰি কৰে যে সেই আৰু তাত মানে সেইবিলাক কথা মই এক্সট্ৰা ভিডিঅ'ত বুজাই দিম আপোনালোকক আজি পষ্টটোৰ বিষয়ে বুজাইছোঁ মই ঠিক আছে তো আপুনি তেনেকৈ চেলাৰীবিলাক পাব পাৰে এতিয়া গম পালে যে লেব টেকনিচিয়ান কি কেনেকৈ কি কৰিব লাগিব ক'ত কি কোৰ্চ কৰিব লাগিব কি হ'ব কিমান চেলাৰী পাব কোন হস্পিটেলত কেনেকৈ এপ্লাই কৰিব লাগে বা কোনখন কিহত এপ্লাই কৰিব পাৰে আপুনি গোটেইখিনি কাম কৰাৰ পিছত আপুনি মাথা মাৰিব যে কেনেকৈ এক্সপিৰিয়েঞ্চটো বঢ়াব পাৰোঁ এক্সপিৰিয়েঞ্চটো মেইন বস্তু হয় এটা টেকনিচিয়ানৰ কাৰণে এজন টেকনিচিয়ানৰ এক্সপিৰিয়েঞ্চ যদি থাকে আপুনি বহুত মানে চেলাৰী আপোনাৰ আপগ্ৰেড হৈ গৈ থাকিব আপোনাৰ পোষ্টটো আপগ্ৰেড হৈ গৈ থাকিব যেনে আপোনাৰ 1 year এক্সপিৰিয়েঞ্চ আছে তেতিয়া আপুনি আৰামত 12,000 15,000 লৈকে পাব পাৰে আপোনাৰ গোটেইখিনি কাম শিকাৰ ওপৰত ডিপেণ্ড কৰিব কিমান কি শিকিছে আপুনি কি শিকিছে কি শিকা নাই তাৰ ওপৰত ডিপেণ্ড কৰি আপুনি চেলাৰীটো পাব পাৰে ঠিক আছে গতিকে আপুনি গম পালে যে কেনেকৈ কি কৰিব লাগে গতিকে আপুনি লেবৰেটৰী টেকনিচিয়ানক মই ভবাত গোটেইখিনি কথাই মই কৈ দিলোঁ অলৰেডি যদিও কিবা কাৰণত কিবা ৰৈ গৈছে কমেণ্ট কৰি জনাব মই আৰু যেতিয়া ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কিবা অলপ হ'লেও শিকিছে কিবা অলপ হ'লেও বুজি পাইছে লাইক কৰি উৎসাহিত কৰক কমেণ্ট ছেকশ্যনত জনাওক যে নেক্সট কিহৰ কোনটো টপিকৰ ওপৰত আপুনি ভিডিঅ' বিচাৰে কেনেকুৱা ভিডিঅ' আপুনি মোৰ পৰা আশা কৰে কেনেকুৱা বিচাৰে মই নিশ্চয় ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক যাতে আগলৈ এনেকুৱা ভাল ভিডিঅ' আপোনালোকে পাই থাকে মোৰ পৰা আপোনালোকক আজি ইমানেই